এতিয়া মই গৈ আছো মার্গাৰিটা বজাৰখনলে আৰু ডিম্পু বৰুৱাই আপোনালোকক দেখুৱাইছিলে বজাৰখন আজি ময়ো মোৰ ফালৰ পৰা দেখাও যোনটো ডিম্পু বৰুৱাই কৈছিলে মার্গাৰিটা মানে অসমৰ থাইলেণ্ড আজি ময়ো মোৰ ফালৰ পৰা দেখাও এয়া আমাৰ ঘৰৰ মুখেদি যোৱা ৰাস্তা এয়া ৰাস্তাখন হৈছে আৰু আগত দেখিছে নহয় সেয়া হল চিনেমা হল এয়া চিনেমা হল মই আপোনালোকক ওচৰৰ পৰা দেখুৱাই আছো এই চিনেমা হলখনৰ নাম হৈছে শ্যাম হল শ্যাম টকিজ এয়া ৰংঘৰতে আগতে আমি চাবলৈ আহিছিলোঁ বিয়াৰ আগত কিন্তু হোৱা নাই তেনেকৈ আৰু এইফালে আহিছোঁ মই বেলেগ প্ৰাকৃতিক সৌন্দৰ্য দেখুৱাবলৈ এয়া হৈছে ঘাট আগত আমাৰ আমাৰ বাঁহৰ ঘাট আছিলে আৰু এয়া দেখুৱাই আছোঁ গেটখন দেখিছে নহয় সেই গেটখনৰ তলেদি চিৰি নামি মই আপোনালোকক দেখুৱাই আছোঁ চাই থাকক সৌন্দৰ্যটো এয়া দেখিছে নহয় ইমান ধুনীয়া পৰিৱেশ এয়া হৈছে আমাৰ হিপাৰখন হিপাৰৰ বজাৰখন আমাৰ এইবাৰৰ পৰা এনেকুৱা দেখায় আৰু সেয়া দেখিছে পাহাৰ লিডু পাহাৰ বহুত ধুনীয়া দেখিবলৈ ৰাতি বিশেষকৈ ভাল লাগে লাইটিং হৈ থাকিলে এয়া দেখিছে ইমান ধুনীয়া পৰিৱেশ সেইকাৰণে ভাবিলোঁ আপোনালোককো দেখুৱাই দিওঁ এয়া চিৰি ওপৰৰ পৰা তললৈ নামি আহিলে আৰু ধুনীয়া এয়া পাহাৰবোৰ দেখিলে আপোনালোকক দেখুৱাইছোঁ মই যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ ধুনীয়া পৰিৱেশ এইফালে আহিলে বহুত ভাল লাগে আৰু এইফালে এইখিনি এইখিনি আমাৰ আপাৰ এয়া দেখিছে মার্ঘেটা এয়া হৈছে পুলিচ ষ্টেচনৰ ওচৰত আৰু এয়া হিপাৰখন ইমানে ধুনীয়া দেখাইছে নহয় মই আহিলে এইফালে চাই থাকোঁ বজাৰ অহা যোৱা কৰিলে বিশেষকৈ মই হিপাৰখন চাওঁ বহুত ভাল লাগে এয়া হৈছে আমাৰ হিপাৰখন আৰু এয়া হৈছে পুলিচ ষ্টেচন আমাৰ মার্ঘেটা পুলিচ ষ্টেচন আৰু এইদৰে আগুৱাই আমি গৈ থাকিম আগুৱাই গৈ থাকিলে আমি পাম মার্ঘেটা বজাৰখন এয়া দেখিছে ইমান ধুনীয়া পৰিৱেশ আপোনালোককো নিশ্চয় ভাল লাগিছে এনেকুৱা পৰিৱেশ নদী তাৰ ছাইডত এইফালে হিপাৰখন আৰু পাহাৰ আৰু এইফালে গৈ আছোঁ আমি বজাৰে বজাৰ পাবলৈ হৈছোঁ মানে আমি দলং পাবলৈ হৈছোঁ দলং ব্ৰিজখন পাৰ কৰিয়ে বজাৰখন এয়া দেখিছে ধুনীয়া লাগিছে নাই নাৱৰীয়াই নাও চলাই আছে এইফালে সেই মন্দিৰটো দেখিছে নহয় এই মন্দিৰটো ডিম্পু বৰুৱাই ডিম্পু বৰুৱাৰ ভিডিঅ'টো দেখাইছিলে এই মন্দিৰটো আপোনালোকক মই মোৰ ভিডিঅ'টো দেখাই দিলোঁ এয়া হৈছে ব্ৰিজখন ব্ৰিটিছৰ প্ৰথম অসমত অসমত মানে যিখন ব্ৰিজ বনাইছিলে এইখন প্ৰথম ব্ৰিজ আৰু এয়া বহুত ডাঙৰ দলং আৰু সিটো ছাইড যোনটো দেখিছে সিটো ছাইডে ট্ৰেইন চলাচল কৰে সিটো ছাইডটো দেখুৱাবলৈ চেষ্টা কৰিছোঁ এইটো হৈছে হিপাৰ ইফালে ছাইডৰ আৰু এয়া দেখিছে সেইফালে আছে ডাঙৰ ব্ৰিজ সেইখনেদি গাড়ী চলাচল কৰে সেইখন দলং বাৰু মই কেতিয়াবা গ'লে দেখাম বাৰু আৰু এয়া আমি গৈ আছোঁ এতিয়া আগবাঢ়ি বাঢ়ি দলঙেদি সেয়া হৈছে আমাৰ মছজিদ মছজিদখন মানে ব্ৰিজৰ পৰা বৰ ধুনীয়াকৈ দেখায় এয়া আমি আগবাঢ়ি বাঢ়ি গৈ আছোঁ এয়া মন্দিৰ ওচৰৰ পৰা দেখুৱাই দিছোঁ এইদৰে আমি গৈ আছোঁ এয়া হৈছে মার্ঘেটা বজাৰৰ ফুটপাথ এয়া দেখিছে দুয়োফালে বজাৰ বহি আছে এইবোৰ দেখিছে নহয় ধুনীয়া এয়া হৈছে তল বজাৰ মার্ঘেটা তলত বজাৰ আছে এয়া হৈছে তল বজাৰ এয়া তল বজাৰ দি আমি গৈ আছোঁ বজাৰ কৰিবলৈ আৰু ভণ্টিয়ে লগৰ ছোৱালী পালে আগে এতিয়া আমি আহি পালোঁ হোলচেল দোকান এখনলৈ যিখন দোকানত আমি আগৰ পৰাই কাপোৰ কিনোঁ আৰু এয়া মই বিয়াৰ আগতো আগৰ পৰা ইয়াতেই কিনি অহা আৰু এয়া ভণ্টিয়ে কাপোৰবোৰ চাই আছে ছিলেক্ট কৰি আছে আৰু এয়া লোৱা হৈছে য়েল্ল' কালাৰটো পচন্দ হৈছিলে কিন্তু কিবা এটা প্ৰব্লেমৰ কাৰণে সেইটো লোৱা নহ'ল ইয়াত তাই চাই আছে বাচি আছে কাপোৰবোৰ
এয়া তাই গৈ আছে, মই পিছফালৰ পৰা কেমেৰা ভিডিঅ' কৰি আছোঁ। এয়া ৰেল লাইন আৰু ৰেল লাইনৰ দুই চাইডে বজাৰ বহে, এইবোৰ দেখিছে নহয়, এইবোৰ বজাৰ বহি আছে ৰেল লাইনৰ চাইডে চাইডে। যেতিয়া ট্ৰেইন আহে তেতিয়া অকণমান বজাৰবোৰ চাইড কৰি দিয়ে, একদম ৰেল লাইনৰ লগত লাগি থাকে বজাৰবোৰ, তেনেকুৱাকৈ বহায় বজাৰ। এয়া আমি পাচলি বজাৰ কৰি আছোঁ। এয়া হৈছে গধূলিৰ পৰিৱেশ, দেখিবলৈ আৰু ধুনীয়া লাগিছে লাইট জ্বলি থকাৰ কাৰণে। ঠিক আছে, ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভাল লাগিলে প্লিজ ছাবস্ক্ৰাইব কৰি দিব যদি নতুন কোনোবা আছে। থেংক ইউ।